আজি হঠাতে প্ল্যান হল যে আমি এফালে ওলাই আহিম আর আমি গোটেবরিয়া ওলাই আহিছো দুইজনী এও মই আর পিছফালে কোকো আছে আমি গোটেবর আহি আছো এফালে আর কত যাম গোটেখিনি দেখাম আপনার সাডেনলি প্ল্যানটো হল আর এয়া ওলাই আহিলো 12টা বাজি গল ঘরপা ওলাওতে আর এতিয়াও আহিয়া আছো এইফালে রাস্তাটো দেখি হয়তো কোনোবাই চিনি পাব পারে যদি চিনি পাইছে কমেন্টত জানাওকসুন কত আহিছো আর বলক এতিয়া গই থাকো জেগা টুকুরালে খুব ধুনিয়া জেগা এখন আছে বলে পেলাই গম পাইছিল মই ফটো দেখা নাই বা ইহতেও দেখা নাই এও দেখিছে মাত্র আর আমাক এজন লড়াই আপনাদের কাজিরঙার ভিডিওটো যদি চাইছিলে আমি যাবার অহা তাত দেখিছিলে আপনাদের দুলন গগৈ বলে এজন গাইড হয় তেও আর ইয়াতে আমার যেটু নর্থ ইস্ট ব্লগার চ্যানেলটোর জড়িয়ে আপনাদের যে সাফারি কাজিরঙা সাফারির কারণে যেখানে বস্তু দেখি থাকে তাতে আমার লগত সদায় সহযোগ করে আছে আর লগতে আজি এফালে যাবলে ওলাইছো বলক গই থাকো আর দেখাও আপনাদেরকে লৈ যাও আর ইয়া আমার লগত আহি গল দুলন আধা রাস্তার পৰা ই উঠিলে তারপরে এটা গই আছো জেগালে নাই তার আগতে আমি লাঞ্চ করে লম লাঞ্চ করার পিছতে আমি আসল ঠাই টুকরা পামগে বলক এটা কত লাঞ্চ করো সেও দেখাম কত কুসুম দিলে জম্বনি কুসত উঠা নিছে কালি নিছে কুসত উঠাম বলে পেলে ভাবি থাকুতে গল এই ঠাইৰ পৰাই নিয়া হৈছিল আৰু সি একদম এফালে বিচাৰি আহিছে এই চিৰিটোৰ তলতে আছিলে আৰু সেয়া সি বিচাৰি বিচাৰি এফাললৈকে আহি আছে সি গুণ পাইছে চিনি পাইছে কিজানি কিবা এটা গুণটো পাইছে চিনিটো পাইছে কিবা এটা অঁ ইয়াৰ চিৰিটোৰ তলতে আছিলে সি গম পাইছে গম পাই পেলাই এয়া লৈ আহিছে এতিয়া লাঞ্চৰ কাৰণে আমি এঠাইত নামিছোঁ আৰু এইফালে ভিতৰত তাত সৰু সৰু এনেকৈ টিঙেৰে বনাই থৈছে আৰু এইফালে ছিটিঙৰ কাৰণে জেগা আছে এয়া ধুনীয়া জেগাটো বৰ ধুনীয়া হয় ইয়াতে কোনোবা আহিলে কেৰম বৰ্ড খেলিবও পাৰে তাৰপৰা ইয়াতে বহিব পাৰে তাৰপিছতে এইফালে আছে এনেকুৱা ওপৰত গোটেই অসমীয়া জাপি খালৈ জাকৈ এইবোৰ কিবা কিবি দি পেলাই এইবোৰ বনাই থৈছে ইয়াতো বহাৰ সুবিধা আছে আৰু এয়া আহি গ'ল আমাৰ অসমীয়া থালি ইয়াতে বহুতখিনি বস্তু দিছে চাওকচোন গোটেই কাঁহীখন আৰু অসমীয়া যিটো কাঁহৰ কাঁহী সেই কাঁহৰ কাঁহী আৰু সৰু সৰু বাতিবোৰত বস্তুখিনি দিছে খুব ধুনীয়া লাগিছে প্লেটখন দেখি আছে মনিষ্ঠালী খাবলৈ কেনেকুৱা হয় সেইটো পিছৰ কথা হেষ্টালিটো কাঁহীখন দেখি দিলে মনটো ভাল লাগি গৈছে আৰু এইফালে এয়া চাওক নেমু জলকীয়া পিঁয়াজ এয়া এক্সট্ৰাকে দিছে পাতত কি আছে নাজানো পাতত দিয়াটো খুলি লওঁ আগতে ধুনীয়াকৈ গাঁঠি মাৰি ভাপত দিয়া যেন পাইছোঁ এইটো ইয়াৰ ভিতৰত কি আছে টোপোলা ভাতৰ নিচিনা মে বি টোপোলা ভাতো হ'ব পাৰে হয় টোপোলা ভাত এইটো হ'ল টোপোলা ভাত ইয়াৰ চাউলটো বেলেগ ধৰণৰ হয় এইটো চাউলটো বেলেগ ধৰণৰ এইটো চিকি ৰাইচৰ নিচিনা টেষ্টটো বঢ়িয়া হয় কিন্তু দেই ধুনীয়া হৈছে মাটি দাইল বনাইছে মাটি দাইলটো বিৰাট ধুনীয়া হৈছে টোপোলা ভাতৰ সৈতে মাটি দাইল খাই আছোঁ নহয় এইটো আমি যে তাহাঁতি যে বনাইছিলোঁ সেইটো আমি কাৰ্বি তৰাপাত তৰাপাত তৰাপাতত হয় আৰু এইটো তৰাপাতত এয়া মই পাতফিলাতে খাইছোঁ বাৰু মাটি দাইলটো বহুত টেষ্টি হৈছে আৰু আইটেমটো বহুতখিনি দিছে এয়া
বেলেগ নহ'লে থালি খাবলৈ বঢ়িয়া খালে কাহুদি খাৰলি এইটো খাৰলি দিছোঁ নহয় এইটো কাহুদি খৰিচা আৰু নৰসিংহৰ চাটনি দিছে এয়া ঢেকীয়া আলু পিটিকা ঢেকীয়া শাক কিন্তু পটল হয় আলু আৰু ফুলকবি ভাজি পটল ফ্ৰাই এইটো পটল ফ্ৰাই বেচন দি খাই বৈ উঠি আমি পুনৰ আমাৰ গন্তব্যস্থানলৈ আগবাঢ়িছোঁ এয়া বুঢ়ীমাই মন্দিৰ পাৰ হৈছোঁ বুঢ়ীমাই মন্দিৰ পাৰ হৈ গৈ পেলাই আমি বাকৰি পামগৈ বাকৰিৰ পৰাহে আমি যাম আৰু এয়া অৰবিন্দ আৰু এজন ল'ৰা উঠিলে অৰবিন্দও আমাৰ লগত যাব এতিয়া জেগালৈ আৰু এয়া চাওক মেইন ৰোডৰ পৰা আমি ফালৰি কাটি আহি কাৰ্বি গাঁও এখনৰ মাজেদি আমাৰ গন্তব্যস্থানলৈ আগবাঢ়িছোঁ আৰু সৰু সৰু গাঁৱৰ আলিয়েদি আগবাঢ়ি যাওঁতে এয়া বাগান দেখিছোঁ ইমান ধুনীয়া পৰিৱেশটো বাগানখিনি চাওক তিলা তিলাকৈ আছে বাগানখিনি আৰু এনেদৰে তিলা হিচাপে থাকিলে বাগানবোৰ দেখিবলৈ বিৰাটেই ধুনীয়া হয় না নুমলীগড়ৰ ছাইডে যাওঁতে আপোনালোকে এনেদৰে তিলা তিলাকৈ বাগানখিনি দেখা পাব আৰু এয়া চাওকচোন বাগানৰ পৰিৱেশটো ইমানেই ধুনীয়া লাগিছে আৰু এনেদৰে আমি কিছু সময় আগবাঢ়িলোঁ আৰু এইখন এখন হাত বহি আছিলে কিন্তু আজি অসম চৰকাৰে পতা পৰীক্ষাৰ বাবে আজি যদিও দেওবাৰ এই হাতবোৰ আজি সব বন্ধ কৰি থৈছে অসম চৰকাৰে থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ পৰীক্ষা পাতিছে আৰু এইখন হ'ল পুৰণা দিনৰ শক্তিমান ট্ৰাক শক্তিমান বুলি কয় নামটো শক্তিমান হেনো আজিকালি এইবোৰ নাইকিয়া হ'ল কিন্তু ইয়াতে চলি আছে আৰু এয়া চাওক ডাম্পাৰেৰে পূৰা ছাইডৰ মাটি পেলাই আছে এই ৰাস্তাটো পূৰা বহল কৰিব কাৰ্বি আংলঙৰ ভিতৰৰ ৰাস্তা এইটো আৰু বহল কৰিবলৈ লৈছে গতিকে আৰু কেইবছৰমানৰ পিছত বা এবছৰ বা দুবছৰৰ পিছত হয়তো এইটো ৰাস্তা বিৰাটেই বহল হৈ যাব আৰু অহা যোৱা কৰিবৰ কাৰণে খুব ধুনীয়া হৈ পৰিব এয়া ডাম্পাৰবোৰেদি মাটি আনি আছে আৰু ৰাস্তাৰ কাষে কাষে কহুৱাবোৰ ফুলিবলৈ আৰম্ভ কৰিছে লেণ্ডশ্লাইড হৈছে নেকি নহয় এইবোৰ খান্দিছে ৰাস্তা বহল কৰিব সেইকাৰণে খান্দিছে আৰু মানুহবোৰে বাঁহবোৰ লৈ গৈছে বাঁহ কাঠ যি য'ত আছে চববোৰ মানুহবোৰে লৈছে কাৰেণ্টৰ তাঁৰো আছে মানুহে নেতানে বুলি কয় পাহাৰত চলাবলৈ বেয়া বুলি কয় কি ফাৰ্ষ্ট ক্লাছ টানিছে দেখিছা নাই মোৰ উল্টা গিয়েৰ কমাবলগীয়া হৈছে বঢ়াবলগীয়া হৈছে মই পাঁচ নম্বৰত গৈ এক্সেল ছিক্স গাড়ীখন আচলতে আমি এনেকৈ পাহাৰীয়া জেগালৈ অনাই নাই আৰু বহুতে কৈ আছিলে কিবাকিবি প্ৰব্লেমৰ কথা কিন্তু এওঁ চলাই পেলাই নিজে এতিয়া অনুভৱ কৰিছে বিৰাট ধুনীয়াকৈ ওপৰলৈ উঠে পাহাৰৰ ওপৰলৈ অফ ৰ'ডিং কৰিবলৈ বঢ়িয়া হয় অফ ৰ'ডিং কৰা নাছিলে কেতিয়াও আজি কিন্তু একদম ধুনীয়াকৈ একদম পাহাৰৰ ওপৰত ধুনীয়াকৈ উঠি আহিছে এইখিনি আপোনালোকে নৰ্থ ইষ্ট ব্লগাৰ চেনেলটোত এক্সেল ছিক্সৰ যিটো ৰিভিউ দি থৈছে এওঁ তাত চালে আপোনালোকে গম পাব আৰু চাওক এয়া পাহাৰৰ মাজে মাজে আমি ধুনীয়া এখন গাঁৱলৈ আহি আছোঁ আৰু এই গাঁওখনৰ পাৰ হৈ পেলাই এতিয়া আমি এই সৰু ৰাস্তাটোৱেদি এতিয়া সোমাই যাম আৰু একদম গৈয়ে আমি চিধা গন্তব্যস্থান পাই যামগৈ এই ৰাস্তাটো একদম শিল দিয়া হয় পকা ৰাস্তা এতিয়াও বনাই নাই আৰু দূৰত পাহাৰ আৰু কাৰ্বি গাঁৱৰ সকলোৰে ঘৰে ঘৰে থকা ধুনীয়া বাৰীখন দেখিছেনে কলগছ আৰু বিভিন্ন গছেৰে ভৰা তামোল গছ কলগছ আৰু বাৰীতে বাতি আছে গাড়ী থৈ পেলাই এতিয়া খোজকাঢ়ি গৈ আছোঁ এইবোৰ কেঁচা ৰাস্তাইদি খোজকাঢ়ি গৈ আছোঁ পানীখন এয়া পালোহি আৰু এইটো পাহাৰ বিৰাট ধুনীয়া লাগিছে আৰু এয়া ধুনীয়াকৈ ধান খেতি হৈ আছে অঁ চব্জি খেতি ঠাণ্ডা আহিছে ন এতিয়া আৰু কাৰ্বি মহিলাসকলে এয়া মাটি উলিয়াইছে নতুন খেতি কৰিবৰ বাবে পানী পাই গ'লগৈ আৰু এয়া চাওক পানী নদী এখন অলৰেডি কোনোবা আছে এইবোৰ পানীত
গা পা ধুই আছে